নমস্কাৰ আন এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত ষ্টুডিঅ'ত আপোনালোকৰ সৈতে আছো মই ঋতুমণি চেতিয়া মুকালমত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে একে নিশাই এখন নহয় দুখন নহয় তিনিখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা চোৰে চলালে লুটপাট দোকানকেইখনৰ ছাতাৰ ভাঙি চোৰে চলালে সন্ত্ৰাস আৰু তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এতিয়া মুকালমত জনাইছোঁ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ একে নিশাই তিনিখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা চোৰে চলালে লুটপাট মুকালমত একে নিশাই তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত চোৰৰ মাৰাথন অভিযান মুকালমত একে নিশাই তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত চোৰৰ মাৰাথন অভিযান প্ৰতিষ্ঠান তিনিখনৰ ছাতাৰ ভাঙি চোৰে চলালে সন্ত্ৰাস আৰক্ষী থানাৰ পৰা 800 মিটাৰ দূৰত্বত চোৰৰ এই অভিযান আৰক্ষী থানাৰ পৰা 800 মিটাৰ দূৰত্বত চোৰে এই অভিযান চলাইছে বুলি খবৰ লাভ কৰা হৈছে এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰ চিচি কেমেৰাৰ সংযোগ বিচ্ছিন্ন কৰি হাই প্ৰফাইল চোৰৰ মাৰাথন অভিযান এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে এই কেইখন ব্যৱসায়িক প্ৰতিষ্ঠান যিকেইখনৰ ছাতাৰ ভাঙি চোৰে চলালে সন্ত্ৰাস আৰু এই চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে মুকালমুৱাত আৰু মুকালমুৱা আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৰ্থ হৈছে বুলি অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় ৰাইজে চোৰক কৰায়ত্ব কৰাত ব্যৰ্থ মুকালমু আৰক্ষীয়ে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে যিহেতু আৰক্ষী থানাৰ পৰা বেছি দূৰ নহয় মাত্ৰ 800 মিটাৰ দূৰত্বত চোৰে এই অভিযান চলাইছিল তাৰ পাছতেই তীব্ৰ চাঞ্চল্য বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে কে এম এণ্টাৰপ্ৰাইজ ছানবিন এণ্টাৰপ্ৰাইজ আৰু ইণ্ডিয়ান কাৰ ফেশ্বনত চোৰৰ চাফাই অভিযান চোৰে ব্যৱসায়িক প্ৰতিষ্ঠান তিনিখনৰ পৰা লৈ গ'ল 3 লক্ষাধিক টকাৰ সামগ্ৰী ই ৰিক্সাৰ বেটাৰী ইনভাৰ্টাৰ মেচিন বেটাৰী গাড়ীৰ সা সামগ্ৰী পানী তোলা মটৰ নগদ ধনকে ধৰি 3 লক্ষাধিক টকাৰ সামগ্ৰী লৈ উধাও হয় চোৰ আৰু হাই প্ৰফাইল চোৰৰ দলে চিচি কেমেৰাৰ সংযোগ বিচ্ছিন্ন কৰি চিচি কেমেৰাৰ ছিষ্টেমো লৈ যায় বুলি খবৰ লাভ কৰা হৈছে আৰু উল্লেখ যে মুকালমু অঞ্চলত ধাৰাবাহিকভাৱে চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈ আহিছে গৰু চোৰে হওক মহ চোৰে হওক এতিয়া চোৰৰ সন্ত্ৰাসত টোপনি সৰিছে স্থানীয় ৰাইজৰ আৰু এই ক্ষেত্ৰত চোৰক কৰায়ত্ব কৰাত মুকালমু আৰক্ষী ব্যৰ্থ বুলি অভিযোগ উত্থাপন কৰি আহিছে স্থানীয় ৰাইজে আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ হৈ পৰিছে জনসাধাৰণ কিছু মন্তব্য আছে আপোনালোকক শুনাব বিচাৰিছোঁ দোকানখন বন্ধ কৰি ঘৰত গুচি যাওঁ ইয়াত মানে দোকানখন বন্ধ হৈ থাকে থাকিলে মোটামুটি আমি 2টামান বজাত খবৰ পালোঁ যে মানে আমাৰ চুৰি হৈছে 3খন দোকানৰ এই দোকানখনৰ মোটামুটি মোৰ চুৰি হোৱা সামগ্ৰীৰ আনুমানিক নহয় ঠিক মানে টোটেল মূল্য প্ৰায় 1.5 লাখ টকামানৰ হ'ব আৰু কে এন এণ্টাৰপ্ৰাইজ আছিল না কে এন এণ্টাৰপ্ৰাইজৰ প্ৰায় 1 লাখ আৰু এখন আছে ইণ্ডিয়ান কাৰ ফেশ্বন তেওঁৰ মোটামুটি 50,000 মান টকাৰ সামগ্ৰী মানে চুৰি হয় আৰু তাৰোপৰি কিন্তু মুকালমুৱা থানাৰ পৰা আমাৰ দূৰত্ব প্ৰায় 800 মিটাৰমান হ'ব মই চুৰি হোৱা 2 বজাত গম পাওঁ মানে আৰক্ষী খবৰ দিলোঁ আৰক্ষী তেতিয়া মোটামুটি ঠিক 1.5 ঘণ্টামান পিছত আহি পাইছে খবৰ দিয়াৰ আহি পাই তেওঁ অলপ চাইছে আৰু চোৱাৰ পিছত আমি বস্তুখিনি কি কি নিছে তেওঁৰ উপস্থিতিত সেই বস্তুখিনি আমি মানে চাই লওঁ মোটামুটি আৰক্ষীৰ কোনো মানে এনেকুৱা ধৰণৰ ভূমিকা নাই আৰু মানে হেৰি যিহেতু 800 মিটাৰ দূৰ দোকানকেইখনৰ নাম হ'ল এখন ছানবিম এণ্টাৰপ্ৰাইজ প্ৰপাইটৰ টিকেন ডেকা আৰু কে এম এণ্টাৰপ্ৰাইজ প্ৰপাইটৰ কুলমেদি আৰু ইণ্ডিয়ান কাৰ ফেশ্বন প্ৰপাইটৰ হাচমত আলী 3খন দোকানত চুৰি হৈছে একচুৱেলি কি আমি